নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠানটিলৈ স্বাগতম মই অপৰাজিতা আজি আমাৰ মাজত আছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিনজ্যোতি গগৈ আৰু যিহেতু লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান মাহ বাকী আছে হেহে আজি আমি আলোচনা কৰিম অলপ লোকসভা নিৰ্বাচনত এজেপিৰ ষ্ট্ৰেটেজি কি হ'ব বা ইণ্ডিয়া এলায়েন্সৰ সন্দৰ্ভত আমি আলোচনা কৰিম প্ৰথমে আপোনাক স্বাগতম এই অনুষ্ঠানটিলৈ কওকচোন বাৰু আগন্তুক যিটো লোকসভা নিৰ্বাচন হ'ব তাত আপুনি কোনটো সমষ্টিৰ পৰা খেলিব বুলি ভাবিছে আৰু এই সন্দৰ্ভত বিৰোধীৰ সৈতে কিবা আলোচনা কৰিছে নেকি নাই এইটো আলোচনা হোৱা নাই কোনে কোনটো সমষ্টিত খেলিব অসমত যিবোৰ আমি ৰাজনৈতিক দল ঐক্যবদ্ধ হৈছোঁ কোনে কোনটো দলে কিমানটা ছিটত অংশগ্ৰহণ কৰিব সেই সম্পৰ্কত আলোচনা বিলোচনা কিয় চূড়ান্ত হোৱা নাই গতিকে আৰু মই খেলা নেখেলাটো সেইটো দলৰ ওপৰত আলোচনা হ'ব দলৰ মজিয়াত আলোচনা হ'ব পৰৱৰ্তী পৰ্যায়ত আমি ঐক্যবদ্ধভাৱে সকলোৰে লগত আলোচনা কৰিম তাৰপিছতহে এই বিষয়বোৰ চূড়ান্ত হ'ব গতিকে এতিয়া বহুত বেছি সোনকাল হৈ আছে এই কথা কিন্তু আমি ঐক্যবদ্ধভাৱে খেলিম আৰু ওৱান বাই ওৱান যিটো ধাৰণা ভাৰতবৰ্ষত ইণ্ডিয়া এলায়েন্স হোৱাৰ আগে পিছে এই কথাটো সৰব চৰ্চা হৈছিল যে বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে বিৰোধীবোৰৰ এগৰাকী প্ৰাৰ্থী হ'ব লাগে এইটো হ'ল নীতিগত সিদ্ধান্ত এইটো নীতিৰ ভিত্তিত নিৰ্বাচন হ'ব গতিকে অসমতো আমি এইটো সকলোৱে প্ৰচেষ্টা চলাইছোঁ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে বিৰোধী শিবিৰৰ এগৰাকী উমৈহতীয়া প্ৰাৰ্থী এই ধাৰণাটো এতিয়া প্ৰথমতে চূড়ান্ত হৈছে কোনে ক'ত খেলিব কাৰ কোনটো সমষ্টি হ'ব কোন দলৰ পৰা খেলিব সেই সম্পৰ্কৰ সিদ্ধান্ত চূড়ান্ত হ'বৰ কাৰণে কিছু সময় নিশ্চয় প্ৰয়োজন হ'ব এতিয়া দেখা পোৱা গৈছিল বিধানসভা নিৰ্বাচনত হতাশাজনক স্থিতি দেখাইছিলে আৰু ইয়াৰ মূলতে হৈছিলে সাংগঠনিক ভেটিৰ শক্তিশালী নোহোৱা আৰু ইমান এইকেইদিন এই তিনি বছৰে অসম জাতীয় পৰিষদে ৰাইজৰ মাজত কিমান যাবলৈ সক্ষম হৈছে বুলি ভাবে আপুনি আমি চেষ্টা কৰিছোঁ সকলো পৰ্যায়তে সাংগঠনিক সম্প্ৰসাৰণ কৰিবৰ কাৰণে প্ৰথম সাংগঠনিকভাৱে সম্প্ৰসাৰণ কৰা তাৰ লগে লগে মানুহক আমাৰ চিন্তা আদৰ্শবোৰৰ লগত চিনাকি কৰি দিয়া আমি কেনে কি ধৰণে কোন ধৰণৰ ৰাজনীতি কৰিব খুজিছোঁ আমাৰ আদৰ্শ কেনেকুৱা কেনেকুৱা দৰ্শন বা কোনবোৰ বিষয় লৈ আমি যাব খুজিছোঁ সেই সম্পৰ্কে কথা বতৰাবোৰ বৰ কম সময়ৰ ভিতৰত আগবঢ়াই নিয়াটো সম্ভৱ নহয় সাংগঠনিক দুৰ্বলতাও আছিল সেই সময়ত আৰু তাৰ লগে লগে আমি বৰ বিশেষ সময় সেই সময়ত পোৱা নাছিলোঁ 90 দিন 100 দিনত ৰাজনৈতিক দল এটাই বহুত বেছি ভাল ফলাফল কৰিব নোৱাৰে 85ৰ পটভূমি বেলেগ আছিল কাৰণ 85-79ৰ পৰা এটা দীঘলীয়া আন্দোলন চলি আছিল তাৰ আগতো জাতীয়তাবাদী ধাৰাৰ বিভিন্ন আন্দোলন গতিকে জাতীয়তাবাদী ৰাজনৈতিক এটা পৰিৱেশ এটা পটভূমি এটা শক্তিশালী ৰূপত গঢ়ি উঠিছিল কিন্তু আমাৰ সেই সময়ত যিহেতু আগৰ ৰাজনৈতিক দলসমূহে আঞ্চলিকতাবাদী দলসমূহে যিহেতু বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে গতিকে মানুহৰ মাজত আস্থা বিশ্বাস এইবোৰৰ প্ৰশ্নও আছিলে কিন্তু তাৰপিছতো 7.5 লাখ ভোট মানুহে দিছে এইটো বহুত ডাঙৰ যথেষ্ট ডাঙৰ কথা কাৰণ অসমত বিজেপিৰ জন্মৰ পিছত 1 লাখ ভোট পাবলৈকে তেওঁলোকৰ 10 বছৰমান লাগিছে গতিকে মই ভাবোঁ যে সেইটো আশাপ্ৰদ আৰু আমিও সেই কথাটো আমাৰ যিটো সেই সময়ত আমি কৌশলগতভাৱে যিটো সফল হ'ব নোৱাৰিলোঁ বা আমাৰ যিবোৰ হেৰি থাকি গ'ল ভুল ত্ৰুটি থাকি গ'ল সেইবোৰ সংশোধন কৰি মানুহৰ মাজলৈ যাবলৈ আমি চেষ্টা কৰিছোঁ এতিয়া সাংগঠনিক সম্প্ৰসাৰণ তৃণমূল পৰ্যায়লৈকে বিশেষকৈ বুথ পৰ্যায়লৈকে আমি কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ তাৰ লগে লগে সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত কেনেকৈ সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোক সকলো শ্ৰেণীৰ মানুহক কেনেকৈ আমি আকৰ্ষিত কৰিব পাৰোঁ কেনেকৈ আমি ল'ব পাৰোঁ তাৰ কাৰণে প্ৰচেষ্টা হাতত লৈছোঁ যথেষ্ট আশাবাদী আপোনালোকেও দেখিছে যে শেহতীয়াকৈ মানুহেও এই যিটো জাতীয়তাবাদী ধাৰাটোক তেওঁলোকে সকলোৱে আঁকোৱালি লৈছে আৰু সকলোৱে আশাবাদী পৰিৱেশ এটা সকলোৱে দেখিবলৈ পাইছে কিন্তু বিজেপিৰ যিটো আগ্ৰাসী ৰাজনীতি তাৰ ওচৰত কংগ্ৰেছকে ধৰি আন আন বিৰোধী দলসমূহো নিষ্প্ৰভ হৈ থকা পৰিলক্ষিত হয় এই ক্ষেত্ৰত কি বুলি ভাবে আপুনি নহয় যেতিয়া চৰকাৰত থাকে সকলো দলে আগ্ৰাসী হৈ থাকে যেতিয়া কংগ্ৰেছৰ দীঘলীয়া শাসন আছিল সেইটো সময়তো ভবা নাছিল যে কংগ্ৰেছৰ আজি এনেকুৱা হ'ব এই অৱস্থা হ'ব গতিকে এইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া পৃথিৱীৰ আগ্ৰাসী স্বেচ্ছাচাৰী স্বৈৰতান্ত্ৰিক শাসক যিমান আছিল সকলো থাকোঁতে মানুহৰ এনেকুৱা অনুভৱ হয় যে তেওঁলোকৰ বেলি মাৰেই নাযাব কিজানি হিটলাৰে কওক বা মুছলিনী বা যিসকলে শাসন কৰিছে বা ভাৰতবৰ্ষতো বিশেষকৈ কংগ্ৰেছৰ দীঘলীয়া শাসন থকা বা ইন্দিৰা গান্ধী থকাৰ সময়তো মানুহে ভবাই নাছিল যে কংগ্ৰেছৰ শাসন উৰ পৰিব গতিকে এইটো এটা আমি দেখিবলৈ পাইছোঁ যিমানে দিন আগবাঢ়িছে সিমানে মানুহৰ অসন্তুষ্টি
তেওঁলোকৰ দুৰ্বলতা চৰকাৰী যন্ত্ৰৰ দুৰ্বল মানে তেওঁলোকৰ যিটো গুড গভৰ্ণেন্স বুলি কয় সুশাসন সেইটো দুঃশাসন মানুহে চকুৰ আগত দেখিবলৈ পাইছে দুৰ্নীতি ভ্ৰষ্টাচাৰ তাৰ লগে লগে অৰ্থনৈতিকভাৱে বিপৰ্যস্ত সমাজ সাধাৰণ মানুহৰ জীৱন জীৱিকা তেওঁলোকে খোৱা বোৱা কৰি থকাৰ সমস্যা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি পেট্ৰল ডিজেল গেছৰ চিলিণ্ডাৰৰ দাম বৃদ্ধি ঔষধ পাতিৰ দাম বৃদ্ধি কৰ কাটল বিভিন্ন ধৰণৰ মাটিৰ খাজানা বৃদ্ধি এইবোৰে জনতাক এটা ভয়াৱহ এটা পৰিৱেশৰ মাজলৈ ঠেলি দিছে তাৰ লগে লগে আৰু দেখিবলৈ পাইছোঁ বিভিন্ন গণতান্ত্ৰিক সংকট আহিছে দেশৰ গণতন্ত্ৰ সংবিধানৰ প্ৰতি সংকট নামি আহিছে ন্যায়পালিকা আন আন স্বতন্ত্ৰ যিবোৰ গণতান্ত্ৰিক যিবোৰ অনুষ্ঠান আছে এইবোৰৰ প্ৰতি আক্ৰমণো চলিছে গতিকে দেশৰ যিটো পৰিৱেশ অসমৰ বিশেষভাৱে অসম আমি যদি কওঁ এটা জংঘল ৰাজসদৃশ পৰিৱেশ কোনো ধৰণৰ আইনৰ শাসন নাই যিটো ৰুল অফ ল বুলি কয় সেইটো নাইকিয়া হোৱা দিনে দিনে আমি দেখিবলৈ পাইছোঁ গতিকে সলনি হৈছে সময় সলনি হৈছে মানুহে দহ বছৰ কেন্দ্ৰীয় পৰ্যায়ত কংগ্ৰেছৰ শাসনৰ সময়ত যেতিয়া মানুহে অসন্তুষ্ট হ'ল দুৰ্নীতি দেখিলে যেতিয়া মূল্য বৃদ্ধি দিলে দেখিলে অত্যাৱশ্যকীয় সামগ্ৰী বিজেপি কেনেকৈ আহিছিল মূল্য বৃদ্ধিৰ বিৰুদ্ধে আন্দোলন কৰি দুৰ্নীতিৰ বিৰুদ্ধে তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰতিবাদ বা বিভিন্ন ধৰণেৰে শক্তিশালী ৰূপত তেওঁলোকে ৰাষ্ট্ৰীয় স্তৰত তেওঁলোকে এটা প্ৰভাৱ পেলাইছিলে অসমতো আমাৰ যিমানবোৰ জাতীয় বিষয়বোৰক লৈহে তেওঁলোকে আমাৰ এলাই আহিছে 16 মে'ৰ পিছত অসমৰ পৰা বিদেশী তালি টোপোলা বান্ধি যাব লাগিব বৃহৎ নদী বান্ধ বন্ধ কৰি দিম অসমৰ মাটি কেতিয়াও বাংলাদেশক নিদিওঁ এইবোৰে আছিল গতিকে সোমাই তেওঁলোকে যেতিয়া আহিছে ৰাজনৈতিকভাৱে এনেকৈ মিছা কথা কৈ আৰু জাতীয়তাবাদী যিবোৰ বিষয়বোৰক লৈ সোমাইছে গতিকে মই ভাবোঁ এতিয়া এই সময়ত আগ্ৰাসী অৱস্থাত আছে ধন বল যথেষ্ট আছে তাৰ উপৰিও আইন আৰু গোটেই সাংবিধানিক ব্যৱস্থাক বুঢ়া আঙুলি দেখুৱাই ভৰিৰে মোহাৰি যিকোনো ধৰণৰ ক্ষমতাৰ কাৰণে যিকোনো পৰ্যায়লৈকে কাম কৰিবলৈ যাব পাৰে কিন্তু মই ভাবোঁ যে জনতা এতিয়া কিছু বুজিছে জনতাই সকলো কথা নিজে নিজে চাক্ষুষ অভিজ্ঞতা পাইছে এতিয়া সিদ্ধান্ত নিশ্চয় ল'ব কাৰণ গণতন্ত্ৰ বচোৱাৰ সময় আহি পৰিছে বুলি ৰাইজে অনুভৱ কৰে এই আপুনি সমস্যাসমূহ কৈ আছে কিন্তু ইয়াৰ মাজতে এইকেইদিন দেখা পোৱা গৈছে যে নিযুক্তিত যি দুৰ্নীতি হৈছে সেই সন্দৰ্ভত এ জে পিয়ে সৰভূমিকা পালন কৰিছে আৰু ইয়াৰ বিপৰীতে শাসকীয় দলে কৈছে কিন্তু এনেধৰণৰ কোনো দুৰ্নীতি হোৱা নাই নিযুক্তিত এই ক্ষেত্ৰত আপুনি কি ক'ব বিচাৰে নহয় সেইটোতো প্ৰমাণেই হৈ গ'ল যিকেইগৰাকী মানুহ পাঁচগৰাকী মানুহৰ নাম উল্লেখ কৰিলোঁ তেওঁলোকৰ দুই এগৰাকী মানুহক যেতিয়া সংবাদ মাধ্যমে গৈ ইণ্টাৰভিউ লৈছে তেওঁলোকে কৈয়ে দিছে খোলা খুলি প্ৰথমটো তেওঁলোকে চাকৰি পোৱাটো হয় মুখখনলৈ চাই তেওঁলোকৰ বয়সটো ধৰিব পাৰি দুখন তেওঁলোকে ভোটাৰ তালিকা উলিওৱা বুলি কৈছে এখন ভুল হোৱা তাৰমানে পাকে প্ৰকাৰে সেইগৰাকীয়ে নিজে স্বীকাৰ কৰি দিছে কেণ্ডিডেটগৰাকীয়ে যে তেওঁ দুই নম্বৰীকৈ চাকৰিটো লৈছে মানে দুই ধৰণৰ নিযুক্তিত দুৰ্নীতি আছে এটা টকা পইচা দি মুখ্যমন্ত্ৰীয়ে টকা পইচা দি চাকৰি পোৱা নাই বুলি সাব্যস্ত কৰিবলৈ চেষ্টা কৰিছে আমি কৈছোঁ যে সন্দেহ আছে এইটো এনেকুৱাও কথা নহয় যে 100% চাকৰিত তাত টকা পইচাৰ লেনদেন হৈ বা দুৰ্নীতি হৈ পিনে গোটেই কথাটো হৈছে বা নিযুক্তি হৈছে কিন্তু যথেষ্ট মুখ্যমন্ত্ৰীৰ সমষ্টিকে ধৰি বহুত ঠাইত যে এনেকৈ বিধি বহিৰ্ভূতভাৱে দুৰ্নীতি কৰি তেওঁলোকৰ বয়স বেছি যিটো নিৰ্ধাৰিত বয়স তাতকৈ বেছি বয়সৰ মানুহেও যে চাকৰি পাইছে এই কথাটো প্ৰমাণ হৈছে পাঁচগৰাকী মানুহৰ নাম দিয়াৰ পাছত তেওঁলোক নহয় বুলি মুখ্যমন্ত্ৰী বা চৰকাৰৰ ফালৰ পৰা প্ৰেছ মিট দি ক'ব পৰা নাই জালুকবাৰীৰ যিগৰাকী মানুহ লখিমপুৰত তেওঁ চাকৰি হৈছিল তাৰ পৰা ঘূৰি আহিলে তেওঁৰ পতিয়ে নিজে ট্ৰেঞ্চফাৰ কৰি অনা বুলি কৈছে এইবোৰ কথাইতো সকলো কথা স্পষ্ট যিকেইগৰাকী ব্যক্তিৰ ইণ্টাৰভিউ আপোনালোকবোৰেই লৈছে তেওঁলোকে ইণ্টাৰভিউত যিবোৰ কথা কৈছে সেইবোৰে আওপকীয়াকৈ প্ৰমাণ কৰিলে যে তেওঁলোকে বিধি বহিৰ্ভূতভাৱেই চাকৰি গ্ৰহণ কৰিছে আৰু মুখ্যমন্ত্ৰীৰ নিজৰ সমষ্টিৰ হোৱাৰ সুবাদতে তেওঁলোকে চাকৰি বাকৰি পাইছে এইটো স্পষ্ট ৰূপত প্ৰমাণ হৈ গৈছে আৰু সেইকাৰণে বয়সটো তেওঁলোকৰ কাৰণে কোনো কাৰণ হৈ থকা নাই কাৰক হৈ থকা নাই সেইকাৰণে 56 বছৰৰ মানুহ 46 বছৰ 47 বছৰৰ মানুহেও চাকৰি পাইছে আগন্তুক লোকসভা নিৰ্বাচনত ইণ্ডিয়া এলায়েন্সে NDAক প্ৰতিহত কৰি পেলাই শাসনভাৰ হাতত ল'ব পাৰে বুলি ভাবেনে আপুনি নহয় ছাৰ আমি আশাবাদী হৈ আছোঁ আৰু আমি নিজেও ইণ্ডিয়া এলায়েন্সত এতিয়ালৈকে ফৰ্মেলি সোমোৱা নাই তেনেকুৱা ধৰণৰ ধৰক আমালৈ চিঠি অহা নাই কিন্তু আমি অসমত বিৰোধী শক্তিসমূহ এক হৈ আছোঁ আৰু নহয় আমি আশাবাদী যে আমি সকলোৱে সন্মিলিতভাৱে এই গোটেই ব্যৱস্থাটোত আমি যুঁজ কৰিব লাগে ভাৰতবৰ্ষৰ যিটো প্ৰেক্ষাপট আমি দেখিছোঁ মই আশাবাদী কাৰণ বিজেপিৰ এসময়ৰ মহাপ্ৰতাপী যিসকল নেতা যিসকল দায়িত্বশীল মানুহ তেওঁলোকেও বিজেপি এৰাৰ পিছত তেওঁলোকে কৈছে সত্যপাল মালিকে এইবোৰ কথা ক'লে তেওঁ এসময়ত ভাইচ প্ৰেচিডেণ্ট আছিল
ওয়ান বাই ওয়ান যদি ফাইট ভারতবর্ষত হয় মেক্সিমাম সিট গরিষ্ঠ সংখ্যক সিটত তেতিয়া বিরোধী শিবির যথেষ্ট সুবিধা বা তেওঁলোকৰ সুযোগ আছে এই কথা কৈছে কাৰণ 62% ভোট বিরোধী শিবিরৰ আছে 37% ভোটে বিজেপিৰ পক্ষত আছে গতিকে ইয়াক কেনেকৈ ধৰি ৰখা হয় ইয়াক কেনেকৈ কৌশল কৰি আগবঢ়াব পাৰি আপুনি কোৱাৰ দৰে কেনেকৈ ষ্ট্ৰেটেজি বনায় সেইটোৰ ওপৰতে নিৰ্বাচনৰ জয় নিৰ্ভৰ কৰিব আমি দেখিছোঁ আজিৰ দিনটোলৈকে ইণ্ডিয়াই অতি যুগাত্মকভাৱে অতি পৰিকল্পিতভাৱে যিটো ধাৰণা বিজেপি বা এন ডি এৰ আছিল যে তেওঁলোকৰ মাজত বিভেদ হ'ব সংঘাত হ'ব চিটক লৈ প্ৰধানমন্ত্ৰীত্বক লৈ তেওঁলোকৰ সংঘাত হ'ব সেইটো ভাবি আছিল কিন্তু তিনিখন মান ইতিমধ্যে বৈঠক হৈছে আৰু বৈঠকবোৰত আমি দেখিছোঁ যে ইটোৰ পিছত সিটো খুব যুগাত্মকভাৱে ষ্ট্ৰেটেজিকেলি শুদ্ধ সিদ্ধান্ত লৈ গৈ আছে আৰু বহু কথাত হলটেকত পৰা দেখিবলৈ পাইছোঁ যাৰ কাৰণে তেওঁলোকে শেহতীয়া এটা উদাহৰণ হ'ল যে উপ নিৰ্বাচনত যথেষ্ট সংখ্যক চিটত ইণ্ডিয়া জিকিল আনকি ইউ পিৰ দৰে যিবোৰ উপ নিৰ্বাচন হোৱা উত্তৰ প্ৰদেশৰ চিটবোৰতো জিকিছে গতিকে এইবোৰে এটা এটা বাৰ্তা প্ৰেৰণ কৰিছে আৰু আহি থাকিব লগা দিনসমূহত যিবোৰ ৰাজ্যত নিৰ্বাচন হ'ব বিধানসভা নিৰ্বাচন তাতো বিজেপিৰ অৱস্থা খুব ভাল নহয় বিজেপি হৰাটো প্ৰায় নিশ্চিত হৈছে গতিকে এই কথাবোৰে এটা ইংগিত দিছে ফাইনেল হোৱাৰ আগত ছেমি ফাইনেলৰ ফলাফল বা কোৱাৰ্টাৰ ফাইনেলৰ ফলাফল ইতিমধ্যে অহা আমি দেখিবলৈ পাইছোঁ এই কথা বহুতৰ মুখে মুখে শুনিবলৈ পোৱা যায় যে তিনি গগৈ যেতিয়া আহিব তেতিয়াহ'লে ৰাজনীতিক পথ পৰিৱৰ্তন হ'ব তিনি গগৈ মানে গৌৰৱ গগৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ এই আপোনাৰ কথাৰ পৰা এই কথা ইংগিত পাইছোঁ আমি বা এই কথা আমি ঠাৱৰ কৰিব পাৰোঁনে যে আগন্তুক নিৰ্বাচনত তিনি গগৈ মিলন হ'ব বা তিনি গগৈ ফৰ্মুলা হ'ব নহয় চক মই এই কথা আগতেও কৈছোঁ যে আমি বিৰোধী শিবিৰ ঐক্যবদ্ধ হৈছোঁ ইয়াত গগৈ শইকীয়া শৰ্মা কলিতা ভূঞা আলি এনেকুৱা কোনো কথা নাই ইয়াত ইয়াতে সেইকাৰণে মই আগৰ পৰাই প্ৰথমৰ পৰাই কৈ আছোঁ যে আমি বিৰোধী শিবিৰ পলে প্ৰত্যেকে বেলেগ বেলেগ এটা দৰ্শন প্ৰতিনিধিত্ব কৰে বেলেগ দল এটা আমি এক হোৱাৰ কাৰণে আমি তিনিওজন একলগ হোৱাৰ আমি সুযোগ পাইছোঁ গতিকে মূল কথাটো আমি বিজেপিক পৰাভূত কৰিব লাগে তাৰ কাৰণে ৰণকৌশল আৰু তাৰ কাৰণে মই ভাবোঁ বিৰোধী সকলো শক্তি একলগ হ'লেই ইয়াৰ আমি উচিত ফলাফল যুগাত্মক ফলাফল পাম ইয়াক কেতিয়াও মইতো নিজক মই ব্যক্তিগতভাৱে নিজক মই কেন্দ্ৰিক কথাটো কেতিয়াও বিশ্বাস নকৰোঁৱেই আমি গণতন্ত্ৰৰ যিহেতু বিশ্বাস কৰোঁ জনতাৰ শক্তিকহে বিশ্বাস কৰোঁ মই যি ক'বলৈ চেষ্টা কৰোঁ মানুহৰ মনৰ কথা ক'বলৈ চেষ্টা কৰোঁ মানুহৰ কথা বতৰাবোৰ জনতাৰ বিষয়বোৰক আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিছোঁ গতিকে মই আশাবাদী যে বিৰোধী এক ঐক্যবদ্ধ হ'লে জনসাধাৰণ সজাগ সচেতন আৰু ঐক্যবদ্ধ হ'লে বিজেপিক উৎখাত কৰাটো সহজ বৰ বেছি টান কাম নহয় কাৰণ গণতন্ত্ৰত ৰাইজেই ৰজা আৰু ৰাইজৰ শক্তিৰ উমান যিদিনাখন পাব সেইদিনাখন বুজি পাব যে স্বৈৰতন্ত্ৰৰ কোনো শক্তি নাই যিবোৰ নিজক গণতন্ত্ৰক সংকটত পেলায় তেওঁলোকে টকা পইচা অৰ্থ সৰ্বস্ব যিটো ৰাজনীতি বা গণতান্ত্ৰিক অনুষ্ঠানবোৰক এটা এটা পৰিৱেশৰ মাজলৈ ঠেলি দি তেওঁলোকে কৰা যিটো ব্যৱস্থা গণতান্ত্ৰিক ব্যৱস্থাক সংকটলৈ নিয়া যিবোৰ কাম কাজ এইবোৰে কেতিয়াও গুৰুত্ব নাপায় কেৱলমাত্ৰ সাধাৰণ জনগণক ঐক্যবদ্ধ কৰি তেওঁলোকক বিষয়বোৰ আগবঢ়াই লৈ যাব পাৰিলে মই ভাল ফলাফল পাম বুলি আৰু বিজেপিক অসমৰ মাটিৰ পৰা বা ভাৰতবৰ্ষৰ পৰা উৎখাত কৰিব পৰা যাব বুলি মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ আপুনি এ আই ডি এফৰ কথা কি ক'ব মানে আগন্তুক নিৰ্বাচনত এ আই ডি এফক লৈ এ জে পিৰ স্থিতি কি হ'ব নাই এ আই ডি এফটো বিজেপিৰ লগত একেবাৰে সহোদৰ ককাই ভাই হিমন্ত বিশ্ব শৰ্মাৰ বদৰুদ্দিন আজমল ককাই ভাই এইটো কথা জানে আৰু বদৰুদ্দিন আজমলে হিমন্ত বিশ্ব শৰ্মাক বাদ দি তেওঁৰ পৰা কথা বতৰা নপতাকৈ কোনো সিদ্ধান্ত ল'ব নোৱাৰে অতদিনে এইটো কথা আমি কৈ আহিছিলোঁ যে আজমল বিজেপিৰ এজেণ্ট হিমন্ত বিশ্ব শৰ্মাৰ নিজা সাজ মানুহ যাৰ কাৰণে তেওঁলোকে কমিউনেল এটা ৰাজনীতি কৰিবৰ কাৰণে সাম্প্ৰদায়িক ৰাজনীতি কৰিবৰ কাৰণে বদৰুদ্দিন আজমলক এটা অতি শক্তিশালী অস্ত্ৰ এটা ৱেপন হিচাপে ব্যৱহাৰ কৰি আহিছে এইটো কথা এতিয়া স্পষ্ট হৈ গৈছে সেইকাৰণে বিজেপিক জিকাবলৈ যি ধৰণৰ কৌশল লাগে কিবা এটা যদি সাম্প্ৰদায়িক কথা কৈ দিব লাগে কৈ দিয়ে কাৰোবাক যদি দামী কেণ্ডিডেট কৰি খেলাব লাগে খেলুৱাই দিয়ে এই কথা বতৰাবোৰ এতিয়া লাহে লাহে বুজি পাইছে আৰু বিশেষকৈ ধৰ্মীয় সংখ্যালঘুসকলক লৈ বদৰুদ্দিন আজমল ডাঙৰীয়াই যিটো ৰাজনীতি কৰি আছিল সেই ৰাজনীতি এতিয়া সংখ্যালঘু ৰাইজেও বুজি পাইছে আৰু এই গোটেই কথাটো ৰাইজে বুজি পাইছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজমলৰ মুখখন লৈ আজমলক ব্যৱহাৰ কৰি সাম্প্ৰদায়িক ৰাজনীতি নিজৰ দলৰ কাৰণে পৰৱৰ্তী দিনত বিজেপিত এৰি গ'লেও
তেওঁ আজমলৰ সহায় লৈ গোটেই ৰাজনীতি কৰিম বুলি যে ভাবে বা কৰাৰ পৰিকল্পনা যে তেওঁ বনাইছে পৃষ্ঠভূমি এটা তৈয়াৰ কৰিছে এই কথা ৰাইজে উপলব্ধি কৰিছে বুজি পাইছে আৰু সেইকাৰণে মই ভাবোঁ এইবাৰ ৰাইজে ইয়াৰ সঠিক উত্তৰ দিব আগন্তুক নিৰ্বাচনৰ এতিয়া এ জে পিৰ স্থিতি আমি গম পাইছোঁ অলপ অলপ ষ্ট্ৰেটেজি কি হ'ব ইছু কি কি ল'ব বুলি ভাবিছে বা কিবা তেনেকুৱা ধৰণৰ আলোচনা চূড়ান্ত হোৱা নাই চক ষ্ট্ৰেটেজিটো কৈছোঁ যে ওৱান বাই ওৱান যিটো ফাইট সেইটো হ'ল মৌলিক কথা ভোটটো বিভাজন একেবাৰে হ'ব নালাগে বিৰোধী বিভাজন কৰিবলৈ যদি কোনোবা শক্তিয়ে বিজেপিৰ লগত সম্পৰ্ক থকা কোনো শক্তিয়ে যদি কৌশল কৰে থাকি কৰিব পাৰে সেই কথাটো মানুহৰ মাজলৈ আমি লৈ যাব লাগিব সেইটো হ'ল মূল ষ্ট্ৰেটেজি মূল কৌশলটো তাতে আছে কাৰণ যিহেতু এ আই ডি এফে সদায় এই সুযোগটো লৈ আহিছে বিজেপিক সহায় কৰাৰ কৌশলটো সেইটোক আমি নাইকিয়া কৰিব লাগিব ভোট ডিভিজন আমি কৈছোঁ যে আমি বিৰোধীবিৰ এক হৈ উমৈহতীয়া প্ৰাৰ্থী দিম তাত এ আই ডি এফে কিবা কাৰণত এটা এগৰাকী প্ৰাৰ্থী দি দিব পাৰে দি দিয়াৰ লগে লগে ভোট বিভাজনটো কেনেকৈ ৰোধ কৰিব পাৰি ন্যূনতম পৰ্যায়লৈকে আমি লৈ যাব পাৰোঁ সেইটোহে আমাৰ মৌলিক কথা হ'ব তাৰ ইছ্যুটো আপুনি জানে এতিয়া কেনেকুৱা ধৰণৰ ইছ্যুৱে আমাক ক্ৰিয়া কৰি আছে নিযুক্তিৰ কথা ক'লে সাধাৰণ মানুহৰ জীৱন আৰু জীৱিকা তেওঁলোকে খাই বৈ জীয়াই থকা তেওঁলোকৰ বসবাস কৰাৰ যিবোৰ কথা বতৰা এইবোৰ কিমান ভয়াৱহ হৈছে নিবনুৱাৰ সমস্যা কেনেকৈ আহিছে দুৰ্নীতি আৰু খুদ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ যিটো দুৰ্নীতি এই দুৰ্নীতিয়ে এটা ৰাজঘৰীয়া পৃষ্ঠপোষকতা পাইছে গতিকে এই গোটেই কথা বতৰাবোৰ মানুহৰ মাজলৈ লৈ যাব লাগিব আজি ঋণত এটা পোত গৈ থকা এখন ৰাজ্য এইখন ৰাজ্যত আজি আমি কেনেকুৱা ধৰণৰ উন্নয়নহীনভাৱে মানে উন্নয়নৰ কাম কাজবোৰ চলা নাই উদ্যোগ পাতি যেনেকৈ হ'ব লাগিছিল উদ্যোগ হোৱা নাই যিবোৰ আগৰ যিবোৰ উদ্যোগ আছিল সেইবোৰো তেওঁলোকে পুনৰুজ্জীৱিত কৰিম বুলি কৈ নকৰি সেইবোৰৰ মাটি বাৰী বিক্ৰী কৰিছে সেইবোৰ বেলেগৰ হাতত অৰ্পণ কৰিছে অলেখ মানে বিষয় ইছ্যু আছে আৰু বিশেষকৈ সাধাৰণ জনগণক চোৱা যিবোৰ বিষয় আৰু জাতীয় বিষয়বোৰক লৈয়ে মানুহৰ মাজলৈ আমি যাব লাগিব বিশেষত কাৰণ এখন ৰাজ্যৰ এটা জাতি বিভিন্ন জাতি জনগোষ্ঠীৰ তেওঁলোকৰ ভাষা কৃষ্টি সংস্কৃতি এইবোৰ ৰক্ষা কৰাটোৱে ৰাজনৈতিকভাৱে এটা দায়িত্ব আছে কাৰণ ৰাজনীতিয়ে এই কথা বতৰাবোৰকে ৰাজনৈতিক শাসক বা ৰাজনৈতিক দলৰ এইবোৰ এটা মৌলিক সাংবিধানিক দায়িত্ব হোৱাৰ উপৰিও এইবোৰ এটা জাতীয় দায়িত্ব গতিকে এই বিষয়বোৰ জাতীয় বিষয় আৰু সাধাৰণ জনতাৰ কাৰণে যিবোৰ জীৱন এটা মানুহৰ জীৱন ধাৰণৰ কাৰণে যিবোৰ মৌলিক বিষয় এইবোৰক লৈ আমি পৰৱৰ্তী দিনসমূহত আমি ৰূপৰেখা তৈয়াৰ কৰিম যদিও এইটো আমাৰ ঐক্যবদ্ধভাৱে আলোচনা কৰি চূড়ান্ত সিদ্ধান্ত হোৱা নাই তথাপিও মই এটা ৰাফ আইডিয়া কাৰণ এইবোৰ বিষয়ে আমি সকলোৱে আলোচনা বিলোচনা কৰি আছোঁ সেই কথাটোকে আপোনালোকৰ লগত অৱগত কৰিছোঁ আমি ৰাজনীতিৰ কথা পাতিলোঁ বহুত থুলমূলকৈ আপোনাৰ ব্যক্তিগত জীৱনৰ এটা প্ৰশ্ন সুধিব বিচাৰোঁ সকলোৱে সেইটো বিচাৰি থাকে সুধিবৰ কাৰণে বিয়া কেতিয়া পাতিব মানে ভগৱানে যেতিয়া মানে জন্ম মৃত্যু আৰু বিবাহ এই তিনিটা বিষয়ে আপুনি কেতিয়াও ক'ব নোৱাৰে আমি যে শুনি থাকোঁ কথাবোৰ সেইবোৰ সঁচা নেকি নহয় সেইবোৰ সময় আহিবলৈ দিয়ক যেতিয়া বিয়াৰ সময় হ'ব যেতিয়া বিয়া পাতিম বুলি সিদ্ধান্ত ল'ম বা বিয়া পতাৰ কাৰণে পৰিকল্পনা কৰিম তেতিয়া নিশ্চয় সংবাদ মাধ্যমৰ যোগেদি বা আপোনালোকক সকলোকে কম কাৰণ লোকঢাক কৰিবলগীয়া কোনো কথা নাই ব্যক্তিগত জীৱন হ'লেও এইবোৰ বিষয়ে নিশ্চয় আপোনালোকে গম পাব গতিকে সময়লৈ অপেক্ষা কৰক কিন্তু এইটো ঠিক যে বিয়া হ'ব বিবাহ মানে মানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মোদী ডাঙৰীয়াৰ দৰে যে নহয় এইটো নিশ্চিত মানে লুৰিণজ্যোতি গগৈ বিয়া হ'ব হ'ব এইটো এইটো এটা সিদ্ধান্ত লৈ থৈছোঁ আজিলৈকে এইটো সলনি কৰা নাই আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ এয়া আছিল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ এনেকুৱা অন্যান্য অনুষ্ঠান চাই থাকিবলৈ চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট